চাইলেনযুক্ত যে রাষ্ট্রীয় ঘাইপথৰ কাম আৰম্ভ হবলৈ গৈ আছে হোজাই জিলাৰ ডবকা ডিফু বাইপাছৰ পৰা লৈ কাৰ্বি আংলং হৈ এই ক্ষেত্ৰত আমি বিগত দিনত আমি স্পষ্টভাৱে বিৰোধ কৰি আছো। নিৰ্দিষ্ট 12 কিলোমিটাৰ ৰাস্তা যি আছে বনাঞ্চল মাজেৰে যাবলৈ উঠিবলৈ লাগি আছে চাইলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ আৰু বন বিভাগৰ একাংশ উচ্চপদস্থ বিষয়া তথা বনমন্ত্ৰীৰ যি মহিমতালী চৰিত্ৰ দেখা গৈ আছে আমি তীব্ৰভাৱে গৰিহণা দিছোঁ। আৰু আমি এই যি নিৰ্দিষ্ট 12 কিলোমিটাৰ ৰাস্তা বনাঞ্চল ধ্বংস কৰিবলৈ উঠিবলৈ লাগিছে আমি আমচৰ বিৰোধ কৰি আছোঁ। কাৰণ এই 12 কিলোমিটাৰ ৰাস্তা বিকল্প পথৰ ব্যৱস্থা আছে, বিকল্প পথেৰে গ'লে কোনো ধৰণৰ বনজ সম্পদ ধ্বংস নহয়, জীৱ জন্তুৰ প্ৰতি কোনো ধৰণৰ ভাবুকি নাহে। আৰু এই ক্ষেত্ৰত আমি এই যি বনাঞ্চল ধ্বংসৰ বিৰোধিতা কৰি বিগত দিনৰ পৰা ক্ৰমান্বয়ে আমি আমচুৱে প্ৰতিবাদ সাব্যস্ত কৰি আছোঁ। আৰু আজি আমি এই বনাঞ্চল ধ্বংসৰ বিৰোধিতা কৰি নতুন দিল্লীতে এই উপস্থিত হৈছোঁ। আৰু আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন আমচুৰ হোজাই জিলা কমিটিয়ে আমি আজি আহি উপস্থিত হৈ আমি কেন্দ্ৰীয় চৰকাৰৰ পথ আৰু পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীদেৱক আমি স্মাৰক পত্ৰ দিছোঁ। সমান্তৰালকৈ আমি কেন্দ্ৰীয় বন পৰিৱেশ আৰু জলবায়ু পৰিৱৰ্তন বিভাগৰ মন্ত্ৰী ভূপেন্দ্ৰ যাদৱ দেৱকো স্মাৰক পত্ৰ পৃথকে পৃথকে আমি স্মাৰক পত্ৰ দিছোঁ। আৰু আমি স্মাৰক পত্ৰৰ জৰিয়তে স্পষ্টভাৱে আমি দাবী কৰিছোঁ যে এই ধৰণে উন্নয়ন হ'ব লাগে, কিন্তু উন্নয়ন নামত বনাঞ্চল ধ্বংস কৰি জীৱ জন্তুৰ প্ৰতি ভাবুকি আনি জীৱ জন্তুৰ বাসস্থান ধ্বংস কৰি এই ধৰণৰ উন্নয়ন আমাৰ নালাগে। এই নিৰ্দিষ্ট যি 12 কিলোমিটাৰ পথ আছে, এই নিৰ্দিষ্ট 12 কিলোমিটাৰ পথ বিকল্প পথেৰে নিয়াৰ যিহেতু ব্যৱস্থা আছে, গতিকে আমাৰ এই বনাঞ্চল ধ্বংস কৰি জীৱ জন্তুৰ প্ৰতি ভাবুকি আনি অতি মূল্যৱান গছ গছনি ধ্বংস কৰি ঔষধি গছ ধ্বংস কৰি কোনো কাৰণতে আমি এইফালে 12 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাম কৰিবলৈ নিদিয়ে একদম স্পষ্ট কথা। বিকল্প পথেৰে ৰাস্তা নিয়ক অন্যতা আমি আজি স্মাৰক পত্ৰ দিছোঁ। অনাগত দিনত আমি ভয়ানকভাৱে প্ৰতিবাদী কাৰ্যসূচী হাতত ল'ম, প্ৰয়োজন সাপেক্ষে আমি দিল্লীৰ যন্ত্ৰ মন্ত্ৰত আহি প্ৰতিবাদী কাৰ্যসূচী হাতত ল'ম, কিন্তু কোনো কাৰণতে বনাঞ্চল ধ্বংস কৰি ৰাষ্ট্ৰীয় ঘাইপথ বনাবলৈ নিদিওঁ। বিকল্প পথেৰে নিবলৈ আমি আকৌ এবাৰ বিভাগীয় কৰ্তৃপক্ষক চৰকাৰক দাবী জনাইছোঁ। অন্যতা আমচু অনাগত দিনত উজাই জিলা স্তব্ধ কৰি প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ প্ৰস্তুত থাকিব। আমি অসমৰ ৰাইজক এটা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ। ইতিমধ্যে আপোনালোকে সবে জানে যে হোজাই জিলাৰ অন্তৰ্গত ডবকাৰ কাৰ্বি আংলং যিটো সংযোগী পথলৈ কিছুদিনৰ পৰা যথেষ্ট এটা সাংঘাতিকভাৱে এটা সংগ্ৰাম চলি আছে, যি সংগ্ৰামৰ নেতৃত্ব বহন কৰিছে হোজাই জিলা আমচুৱে। হোজাই জিলা আমচুৱে স্থানীয় যি বনকৰ্মী আৰু বন পৰিৱেশৰ লগত জড়িত মানুহ বা স্থানীয় যুৱক যুৱতী আদি কৰি সকলোকে লৈ পেলাই এটা সংগ্ৰাম কৰি আছে আৰু চৰকাৰখনক বাৰে বাৰে কৈ আহিছিলে। কিন্তু দুখ আৰু পৰিতাপৰ বিষয়টো এইটোৱেই যে আমাৰ ৰাজ্যখনৰ যে বনমন্ত্ৰীগৰাকী হোজাই জিলাৰ যিহেতু অভিভাৱক মন্ত্ৰীও হয়, সঘনাই হোজাই জিলালৈ তেওঁ যায়। হোজাই জিলা যোৱাৰ চাই আমাৰ হোজাই জিলাই আমচুৱে তেখেতক এদিন আমাৰ অনুমতি বিচাৰি তেখেতৰ পৰা এটা এপইণ্টমেণ্ট বিচাৰিছিলে আৰু এপইণ্টমেণ্ট যোগেদি যে হোজাই জিলাৰ ডবকাৰ আৰু কাৰ্বি আংলঙৰ যিটো সংযোগী পথ ফলৰ যথেষ্ট আমচু কৰণীয় আৰু ক'বলগীয়াখিনি আছিলে, এই কথাখিনি যেতিয়া ক'বলৈ হয় তেওঁ নিশ্চিতভাৱে তেখেত আমাৰ এটা অনুমতি প্ৰদান কৰিছিলে। কথাখিনি আছিল ঠিক এনেকুৱা ধৰণৰ যে ডবকাৰ পৰাৰ কাৰ্বি আংলঙত যোৱাৰ পথটো যদিহে ৰাষ্ট্ৰীয় ঘাইপথ চাইলনযুক্ত যিটো বনাব যদি যায় তাত কিন্তু আমাৰ হোজাই জিলাৰ আমচু কিন্তু চাইলেণ্ট যোৱা যোৱাৰ সমৰ্থন আছে, কিন্তু ডবকাৰ পৰা হোজাই কাৰ্বি আংলং যোৱাত যথেষ্ট আমাৰ আপত্তি আছে। এইকাৰণে ইয়াত যথেষ্টখিনি বন ধ্বংস হ'ব, বিভিন্ন বন্যপ্ৰাণী তাত এটা জীৱনৰ স্থল আৰু পৰ্যটকসকলে তাত পৰ্যটনৰ কাৰণে তাত যায়। পৰ্যটকসকল যোৱাৰ লগে লগে স্থানীয় যি নিবনুৱা যুৱক যুৱতীয়ে তেওঁ পৰ্যটকৰ পৰা 2 টকা ইনকাম নিজৰ ঘৰখন যে পোহপাল দি আহিছে, এই কথাটো স্পষ্ট যে আমাৰ কথা এই কথাটো আমি ছাত্ৰ সংগঠন হিচাপে বাৰু হোজাই যোৱা স্থানীয় ৰাইজে এইটো কথাটো কৈছে কোনো কাৰণত কেতিয়া কোনো ব্ৰাসৰ কোনো বহতত যে কোনো কাৰণে বন কোনো কাৰণে নিধন কৰিব নহয়। এই সময়ত চৰকাৰখনে এফালে কয় যে বনৰ কাৰণে বনৰ প্ৰতি আমি গুৰুত্ব দিব লাগে, গছ ৰোপণ কৰিব লাগে, আমাৰো আমি যথেষ্ট এই ক্ষেত্ৰত যথেষ্ট এটা সজাগতা সৃষ্টি কৰিছোঁ, কিন্তু সেই কথা চৰকাৰখনে এটা বিকল্প পথৰ এটা অনুসন্ধান কৰাৰ এটা সুযোগ থকা সত্ত্বেও কিয় এই ক্ষেত্ৰত কিয় আকুৰগোচ হৈছে, কিন্তু আকুৰগোচ নহ'বৰ কাৰণে আমি বহুবাৰ চৰকাৰ বা আনকি জিলা উপায়ুক্তৰ লগতো আমাৰ জিলা জিলা আমচুৱে আলোচনা কৰিছিলে আৰু উপায়ুক্ত ডাঙৰীয়া আৰু বিভাগৰ মন্ত্ৰীয়ে এটা আংশিক এটা প্ৰকাশ কৰিছিলে যে নিশ্চয় আপোনালোকৰ যিখিনি কথা আছিলে এই কথাখিনি আমি কিছু গুৰুত্ব সহায়কে লৈছোঁ, পৰৱৰ্তী সময়ত আমি বিভাগীয় মন্ত্ৰী বা মাননীয় মুখ্যমন্ত্ৰীৰ লগতো আলোচনা কৰিবে নিশ্চয় আপোনালোকৰ যি আমাৰ আপোনালোকে যিটো দাবী দিছে এই দাবী আমি সুনিশ্চিত কৰিবলৈ চেষ্টাখিনি কৰিম, কিন্তু সেই কথাখিনি কেতিয়াও এতিয়ালৈকে পৰিলক্ষ্য কৰা নহ'ল। গতিকে আমি সৰু অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন আমচুৱে
কেন্দ্রীয় সমিতিয়ে এই ক্ষেত্রে যথেষ্ট আমি দুঃখ পাইছে আর সরকারের প্রতি এনে ধরনের কারুকার্য আমি কেউ কারণে আমি সহ্য করে লোক পড়া নাই সে আজ দেশের পরিবহন মন্ত্রী কেন্দ্রীয় পথ গেট পরিবহন মন্ত্রী শ্রীযুত নীতিন গাডকারী ডাঙরিয়ালে আমি এখন স্মারকপত্র ইতিমধ্যে প্রেরণ করেছো। প্রেরণ স্মারকপত্র গোটেই কথাখিন স্পষ্টভাবে আছে।